আচলাম আলাইকুম ৱাহমত আবাৰকাতো আজি মই আকৌ আপোনালোকৰ ওচৰত লাইভ আহিছোঁ আশা কৰোঁ ইনচাল্লা সকলোৱে যেন লাইভ ভিডিঅ'টো শেষলৈ চায় আৰু যিসকলে এই লাইভ ভিডিঅ'টো চাই তেওঁলোকে যেন এটা এটা কমেণ্ট কৰি আৰু মই আপোনালোকৰ ওচৰত দুই এটা হাদিছ দাঙি ধৰিব বিচাৰিছোঁ আৰু সকলোৱে যাতে এই হাদীচৰ ওপৰত আমল কৰিবলৈ চেষ্টা কৰে ইনচাল্লা হজৰত আইছা চিদ্দিকাৰদ্যালা আনহাৰ বৰ্ণিত আছে যে ৰছোল্লা চাল্লা আল্লাহ্লামে ইছাদ কৰিছে যি ব্যক্তিয়ে তাহাত য'ত পঢ়াত অভ্যস্ত আৰু টোপনিৰ অধিকাৰটোৰ বাবে কোনোবা ৰাতি চকু মেল নাখালে তেন্তে আল্লাহ তালাই তেওঁৰ বাবে তাহাজযুদৰ চৱাব লিখি দিয়ে আৰু তেওঁৰ টোপনিত থকাটো আল্লাহ তালাৰ পক্ষৰ পৰা তেওঁৰ বাবে এক পুৰস্কাৰ তাহাজুদালৈকে তেওঁ সেই ৰাতি তাহাজুদৰ স্বাৱ লাভ কৰে নাচায় হজৰত আবু দৰ্দাৰ আদি আল্লাহ তালাহৰ পৰা বৰ্ণিত আছে যে নবী কৰিম চাল্লাহাল্লামে ইচ্ছাত কৰিছে যে যি ব্যক্তিয়ে ৰাতি শুবৰ কাৰণে বিচনালৈ যায় আৰু ৰাতি তাহাজত পঢ়া তেওঁ নিয়ত আছিল কিন্তু তেওঁ এনেদৰে শুলে যে ৰাতিপুৱাই সেই হাৰ পালে তেন্তে তেওঁৰ নিজৰ নিয়াতৰ কাৰণে লাভ কৰিব আৰু তেওঁৰ শুৱাটো আল্লাহ তালাৰ ফালৰ পৰা এক পুৰস্কাৰ ৰূপ হ'ব হজৰত আবু হুৰাই তালা আনহৰ পৰা বৰ্ণিত আছে যে ৰছুল্লাহাল্লাহাই ঈৰ্শাদ কৰিছে যিয়ে ব্যক্তিয়ে স্বাস্থ্যৰ দুৰেকাত পঢ়াৰ এহতেমাম কৰে তেওঁৰ গুণা মাফ কৰি দিয়া হয় সেয়া লাগিলে সমুদ্ৰৰ ফেনৰ সমতুল্য নহব কিয় হজৰত আবু হুায়ু তালা আনহুৰ পৰা বৰ্ণিত আছে যে ৰছুল্ল চাল্লাহাল্লামাই ইৰ্শাদ কৰিছে যি ব্যক্তিয়ে স্বাস্থ্যৰ দুইৰেকাত পঢ়াৰ এহতেমাম কৰিব শ্বাস্থ্যৰ নামাজ পঢ়াৰ বাবে এহতেমাম কৰিব তেওঁৰ গুণা মাফ কৰি দিয়া হয় সেয়া লাগিলে সমুদ্ৰৰ ফেনৰ সমাতুল্য গুণা হ'লেও আল্লাহে মাফ কৰি দিব ইবনে মাজা হজৰত হুজাইফা ৰাদুল্লাহুতালহে কৈছে নবি কৰিম চাল্লাহলাহাল্লামৰ নিয়ম আছিল যে যেতিয়া কোনো গুৰুত্বপূৰ্ণ বিষয় হৈছিল তৎক্ষণাত আপুনি নামাজত ব্যস্ত হৈ পৰিছিল হজৰত ইবনে আবাছ ৰাদুল্লাহু তালনিয়ে কৈছে ৰছুল্লা চল্লামৰ কাষত আৰস কৰা হ'ল যে মোৰ বাবে কেনে ব্যক্তিৰ ওচৰত বহাটো ভাল হ'ব আপুনি চল্লালিচ্ছাল্লামে ঋৰ্শাদ কৰিলে যাক দেখিলে তোমাৰ আল্লাহ তালাৰ কথা স্মৰণ হয় যাৰ কথাই তোমাৰ আমোলত উন্নতি ঘটায় আৰু যাৰ আমোলৰ দ্বাৰা তোমাৰ আখিৰটোৰ কথা স্মৰণ হয় সেইসকল ব্যক্তিৰ লগত বহিবলৈ আল্লাহ তাবৰক আল্লাহ নবী চল্লা চাল্ল্লামে আদেশ কৰিছিল হজৰত ইবনে আবা চল্লাহালাহে কৈছে ৰছুল্লাহাল্লা ওচৰত আঁৰজ কৰা হৈছিল ৰছুল্লা চল্লাল্লামক কৈছিল যে মোৰ বাবে কেনে ব্যক্তিৰ ওচৰত বহাটো ভাল হ'ব এতিয়াই ৰছুল্ল চাল্লা ছাল্লামে ইৰ্চাত কৈলে যাক দেখিলে তোমাৰ আল্লাহ তালৰ কথা স্মৰণ হয় যাৰ কথাই তোমাৰ আমোলত উন্নতি ঘটায় আৰু যাৰ আমোলৰ দ্বাৰা তোমাৰ আখেৰাটোৰ কথা স্মৰণ হয় অৰ্থাৎ নেক্কাৰ মানুহৰ লগত আল্লাহৰ নবী চালু আল্লাহাল্লামাই বহিবলৈ আদেশ কৰিছে আৰু সেইকাৰণে আমি সকলোৱে বুজুৰ্গানী দিনসকলক আৰু আলিম ওলামাসকলক কদাৰ কৰিবলৈ যত্ন কৰিম চেষ্টা কৰিম আৰু যিবিলাক হকানে আলিম হয় তেওঁলোকক আমি সন্মান ইজ্জাত কৰিবলৈ আমি চেষ্টা কৰিম আৰু এইসকলে হৈছে আল্লাহৱালা ব্যক্তি যিসকল হক্কানী আলিম হয় আবিদ হয় তেওঁলোকক লগত আমি উঠা বহা কৰিম যদি কিছুমান বস্তু আমি নাজানো তেনেহ'লে সেই হকানী আলিমবিলাকৰ ওচৰত আমি সোধা পোছা কৰিম আৰু তেওঁলোকক সুন্দৰভাৱে বুজাই দিব হজৰত জাবেৰ ইবনে আব্দুল্লা ৰদুল্ল তালা নহয় কৈছে যে এজন ব্যক্তি ৰছোল্লা চল্লাহ আল্লাহাল্লামৰ ওচৰত খেদমাটোত উপস্থিত হৈ ক'বলৈ ধৰিলে হাই মোৰ গুনা হাই মোৰ গুনা এই কথা দুই তিনিবাৰ ক'লে ৰছুল্লা চাল্লাহল্লাহাল্লামে তেওঁক ক'লে তুমি কোৱা আল্লাহিৰাটোক আউ চাওমিন জুনুবিহ মাটিকা আপোনাৰ মাঘ ভিতৰত মোৰ গুণাসতকৈ বেছি বিশাল আৰু মই মোৰ আমলৰ দ্বাৰা আপোনাৰ ৰসমাটোৰ অধিক আশা কৰোঁ সেই ব্যক্তিয়ে এই কলিমাসমূহ ক'লে ৰসুল্ল চাল্লাহাল্লামাই ৰিছাদ কৰিলে আকৌ কোৱা তেওঁ পুনৰ ক'লে সেই দোৱাটো আপুনি চল্লাহাল্লাল্লাল্লাল্লামে ইৰিছাদ কৰিলে আকৌ কোৱা আকৌ আল্লাহ ৰছুল্লামে সেই দোৱাটো ক'বলৈ ক'লে তেওঁ তৃতীয়বাৰ এই কলিমাসমূহ পাঠ কৰিলে তাৰপিছত হুজুৰ চাল্লাচাল্লামে ৰিছাদ কৰিলে উঠি যোৱা আল্লাহ তালাই তোমাৰ মাক ফিৰত কৰি দিছে হজৰত আবি বৰ্ণিত এজন গাঁৱলীয়া ব্যক্তিয়ে ৰছুল্লাহি হাল্লামৰ ওচৰৰ খিদমাটোত উপস্থিত হৈ আৰ কৰিলে মোক এনে কোনো কলিমা শিকাই দিয়ক যি মই পঢ়ি থাকিব পাৰোঁ আল্লাহামাই ৰিচাদ কৰিলে এয়া কৈ থাকিবা লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু আল্লাহু আকবার আইদুতু আল্লাহু রাসূল সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম বাত কৈছিল ক্বুসাইর অর্থ আল্লাহ তাআলার বাহিরে কোনো মা'বুদ নাই তেও এক তেওルコনো শরীক নাই আল্লাহ তাআলাই বড় ডাঙর আর আল্লাহ তাআলার কারণে অনেক প্রপঞ্চা আল্লাহ তাআলা হকল তো হর পড়া পবিত্র যি সমস্ত জগতৰ পালন কৰ্তা হয় আল্লাহ চুবাহান তালা গুনাহৰ পৰা বাচি থকাৰ শক্তি আৰু ভাল কামৰ শক্তি একমাত্ৰ আল্লাহ তালাৰ সহায়তে আছে যিয়ে গালিব আৰু হিকমাতৱালা হয় সেই গাঁৱলীয়া মানুহজনে আৰ কৰিলে এই কলিমাসমূহটো মোৰ কাৰণ স্মৰণ কৰাৰ কাৰণে মোৰ কাৰণে কি কলিমা আছে যাৰ দ্বাৰা মই নিজৰ কাৰণে দুৱা কৰিম আপুনি চল্লা আল্লামে অৰ্থাৎ ৰুচুল্লা চাল্লামে ইৰ্চাদ কৰিলে এইদৰে দুৱা কৰা হজৰত ছাহেদ ইবনে আউছ আদিঅল তাল্লাহৰ পৰা বৰ্ণিত আছে যে নবী কৰিম চালাহি হাল্লামাই ৰিছাদ কৰিছে ছিদুল ইস্তেকুফাৰ অৰ্থাৎ মাঘফিৰত বিচৰাৰ সৰ্বোত্তম পদ্ধতি এয়াই যে এইদৰে ক'ব ইয়াল্লা আপুনি মোৰ ৰব আপোনাৰ বাহিৰে কোনো মাহ বুধ নাই আপুনিয়ে মোক সৃষ্টি কৰিছে মই আপোনাৰ বান্দা আৰু মই সামৰ্থ অনুযায়ী আপোনাৰ সৈতে কৰা কীৰ্তি অংগীকাৰ আৰু ৱাদাৰ ওপৰত কায়ম আছোঁ মই মোৰ কৃত বেয়া আমলৰ পৰা আপোনাৰ আশ্ৰয় বিচাৰিছোঁ মোৰ ওপৰত আপোনাৰ যে সমস্ত নিয়ামত আছে সেয়া স্বীকাৰ কৰিছোঁ আৰু নিজৰ গুণাহৰ স্বীকাৰোক্তি কৰিছোঁ গতিকে মোক মাফ কৰি দিয়ক কিয়নো আপোনাৰ বাহিৰে কোনো গুণা মাফ কৰিব নোৱাৰে ৰছুল্লা চাল্লাহাল্লামাই ৰিছাদ কৰিছে যি ব্যক্তিয়ে বিশ্বাসৰ সৈতে দিনৰ যিকোনো সময়ত এই কলিমা পঢ়িছে আৰু সেইদিনা সন্ধিয়াৰ আগতে তেওঁৰ মৃত্যু হৈছে তেওঁ জান্নাতিৰ মাজতে হ'ব এনেদৰে যদি কোনোবাই অন্তৰত বিশ্বাস ৰাখি ৰাতিৰ কোনো সময়ত এই কলিমা পাঠ কৰিছে আৰু ৰাতিপুৱা হোৱাৰ আগতে তেওঁৰ মৃত্যু হৈছে তেওঁৰ জনাতিৰ মাজত হ'ব বুখাৰী হজৰত ইবনে আবাছৰ পৰাছে যি ব্যক্তিয়ে ৰাতিপুৱা চূড়াৰ ৰুম চূড়াৰ ৰুমৰ পৰা একো এই তিনিটা আয়াত পঢ়ি লয় তেন্তে সেইদিনাৰ যি নিয়ামত আমল ইত্যাদি এৰাই যায় তাৰ চাপ পাব আৰু যি ব্যক্তিয়ে সন্ধিয়াৰ সময়ত এই আয়াত পঢ়ি লয় তেন্তে সেই ৰাতি যি নিয়মত আমল এৰাই যায় তাৰ চাপ পাব অৰ্থাৎ তোমালোকে যেতিয়া সন্ সন্ধ্যা কৰা বা আৰু ৰাতিপুৱা কৰা তেতিয়া আল্লা তালাৰ পবিত্ৰতা বৰ্ণনা কৰা আৰু সমস্ত আকাশ আৰু মাটি তেওঁৰে প্ৰশংসা হয় আৰু তোমাৰ দিনৰ তৃতীয় পোহৰৰ সময়ত আৰু জহৰৰ সময়ত আল্লা তালাৰ পবিত্ৰতা বৰ্ণনা কৰা তেওঁ জীৱিতক মৃত্যুৰ পৰা বাহিৰ কৰে আৰু মৃতকক জীৱিতৰ পৰা বাহিৰ কৰিব পাৰে তেওঁ টকা শক্তিশালী হয় আল্লাহ আৰু মাটিক মৃত অৰ্থাৎ শুকান হোৱাৰ পাছত জীৱিত অৰ্থাৎ সজীৱ কৰি তোলে এইদৰে তোমালোকক কেইমাতৰ দিনা কবৰৰ পৰা বাহিৰ কৰা হ'ব আবু দাউদৰীফ হজৰত জাবেিৰ ইবনে আব্দুল্লা ৰাদিয়াল্লাহুতালন প্ৰিত আছে যে তেওঁ নবী কৰিম চাল্লালি চাল্লামে ৰিছাদ কৰিছে যে যে যেতিয়া মানুহে নিজৰ ঘৰত প্ৰৱেশ কৰে প্ৰৱেশৰ সময়ত আৰু খোৱাৰ সময়ত আল্লাহ তালাৰ জিকিৰো কৰে তেতিয়া চয়তানে নিজৰ লগৰীয়াক কয় ইয়াত তোমালোকৰ কাৰণে ৰাতি যাপন বাবেও ঠাইও নাই আৰু ৰাতিৰ আহাৰো নাই আৰু যেতিয়া ঘৰত প্ৰৱেশ কৰে আৰু প্ৰৱেশ কৰাৰ সময়ত আল্লা তালাৰ জিকিৰ নকৰে তেতিয়া চয়তানে নিজৰ লগৰীয়াক কয় ইয়াত তোমালোকৰ বাবে ৰাতিত থাকিবৰ বাবে ঠাই আছে আৰু যেতিয়া আহাৰ কৰা সময়ত আল্লাহ তালাৰ জিকিৰ নকৰে তেতিয়া চয়তানে নিজৰ লগৰীয়া কয় ইয়াত তোমালোকে ৰাতি থাকিবৰ বাবে ঠাইৰ লগতে আহাৰ লাভ কৰিব পাৰিবা মুছলিম চৰিফৰ হাদী আৰু আমি এই হাদীচটোৰ দ্বাৰা কি বুজিব পাৰিলোঁ যে ঘৰত থকা সময়ত আমি আল্লাহৰ জিকিৰ আজগাৰ কৰি থাকিব লাগে আৰু যদি আমি জিকিৰ আজগাৰ কৰি থাকোঁ তেনেহ'লে ছয়তানে তেওঁ লগৰীয়াবিলাকক কয় যে এই ঘৰত আল্লাহ আৰু আল্লাহৰ ৰচুৰৰ গুণগান গাই আছে ইয়াত আমাৰ প্ৰৱেশ কৰাৰ অনুমতি নাই আৰু যদি আমি নিজৰ ঘৰত যদি জিকিৰ আজগাৰ পবিত্ৰতা হৈ নাথাকোঁ তেনেহ'লে সেই ঘৰত ছয়তানৰ আহিবলৈ থাকিবলৈ বিচাৰে আৰু যদি আমি যি আহাৰ কৰোঁ সেই আহাৰত যদি আমি খাওঁ খোৱাৰ পিছত যদি সেই আহাৰৰ মাজত যদি আমি চক্ৰিয়া আদায় নকৰোঁ আল্লাহৰে জিকিৰ আজগাৰ কৰি নাথাকোঁ তেনেহ'লে তেওঁ লগৰীয়াক ছয়তানে কয় যে তোমালোকে সেই ঘৰত থাকিব পাৰিবা আৰু খানাও খাব পাৰিবা সেইকাৰণে আমি খোৱাৰ সময়ত যাতে চোন মোতাবিক খাওঁ আৰু যি নীতি নিয়ম আছে কেনেকৈ খাব লাগে কেনেকুৱাকৈ দস্তৰ খানাত ভাত খাব লাগে পদ্ধতি আল্লাহৰ নবী চল্লাল্লাহলামে দেখুৱাই থৈ গৈছে আৰু সেই আল্লাহৰ নবী চল্লাল্লাহাম পদ্ধতিত আমি চলিম ছৈতানে আপোনাক ফুচলাই নষ্ট কৰিব নোৱাৰে সেইকাৰণে আল্লাহৰ হাৰ হালাতত আল্লাহ ৰসুলৰ নাম গুণ গাই থাকিব আল্লাহৰ জিকিৰাজকাৰ কৰি থাকিব হজৰত আব্দুল্লাহ ইৱনে আমাৰ দ্বাৰা বৰ্ণিত আছে যে ৰছুল্ল চাল্লা ই কৰিছে তুমি জানানে আল্লাহ তালাৰ মখলোকৰ মাজৰ পৰা সৰ্বপ্ৰথমে কোন জান্নাত প্ৰৱেশ কৰিব চাহাবাই কেৰাম আজমে আৰালাহ আৰু তেওঁৰ ৰচুলে ভালদৰে জানে ৰসুল্লাহামে ৰিচাৰ্ড কৰিলে যিসকল সৰ্বপ্ৰথমে জনাতত প্ৰৱেশ কৰিব তেওঁলোক হ'ল দুখীয়া আৰু অভাৱগ্ৰস্ত মহাজিৰিণসকল যাৰ জৰিয়তে সীমান্ত ৰক্ষা কৰা হয় আৰু কষ্টৰ কামত তেওঁলোকক সন্মুখত ৰাখি তেওঁলোকৰ জৰিয়তে আত্মৰক্ষা কৰা হয় তেওঁলোকৰ মাজৰ যাৰ মৃত্যু আহে তেওঁৰ আশা আকাংক্ষাত তেওঁৰ অন্তৰতে থাকি যায় তেওঁ সেয়া পূৰাণ কৰিব নোৱাৰে আল্লাহ তালা কিয়ৰ দিনা ফিৰিষ্টাসকলক আদেশ কৰিব তেওঁলোকৰ ওচৰলৈ গৈ তেওঁলোকক চালাম কৰিব ফিৰিষ্টাসকলে ফিৰিষ্টাই আচৰিত হৈ আৰ কৰিব সেই আমাৰ ৰব সেই পৰুৱাৰ দিগাৰে আলাম আমিতো আপোনাৰ আকাশৰ বাসিন্দা আৰু আপোনাৰ শ্ৰেষ্ঠ মহখলোক তাৰপিছতো তেওঁলোকৰ ওচৰলৈ গৈ তেওঁলোকক চালাম কৰিবলৈ আদেশ কৰিছে ইয়াৰ কাৰণ কি ইয়াৰ গুৰুত্ব কি ইয়াৰ ফজিলত কি আল্লা তালাই ক'ব ইয়াৰ কাৰণ এইটোৱে যে এওঁলোকে মোৰ এনে বান্দা আছিল যি কেৱল মোৰ এবাৰত কৰিছিল মোৰ সৈতে আন কাকো চৰিক পৰা নাছিল তেওঁলোকৰ দ্বাৰা সিমানটো ৰক্ষা কৰা হৈছিল কষ্টকৰ কামৰ সময়ত তেওঁলোকক সন্মুখত ৰাখি তেওঁলোকৰ জৰিয়তে আত্মৰক্ষা কৰা হৈছিল আৰু তেওঁলোকৰ মাজত যাৰে মৃত্যু আহিছিল তেওঁৰ মনৰ আশা মনতে ৰৈ গৈছিল মনৰ আকাংক্ষা পূৰাণ হোৱা নাছিল তেওঁ সেয়া পূৰাণ কৰিব নোৱাৰি নোৱাৰিছিল তেতিয়া ফিলিষ্টাই তেওঁৰ ওচৰত প্ৰত্যেক দুৱাৰে দুৱাৰে এইবুলি কৈ কৈ প্ৰৱেশ কৰিব যে তুমি চুবুৰ কৰাৰ কাৰণে তোমাৰ চালামতি হওক এই জেগাটোত তোমাৰ পৰিণীতি কেনে উত্তম সেইকাৰণে আমি সকলোৱে হাড়শালাটোত চুবৰ কৰিব লাগে যিমান কষ্ট নহওক কিয় যিমানে অশান্তি নাহক কিয় সকলো সময়তে আমি চুবুৰ কৰিব লাগে হাজৰত আনাজ ইবনে মালিক ৰাদী আল্লাহ তালা আনহুৰ দ্বাৰা বৰ্ণিত আছে যে ৰছুল্লা চাল্লাচ্লামে ইৰ্শাদ কৰিছে যি ব্যক্তিয়ে নিজৰ জিভাক নিমন্ত্ৰণ ৰাখে আল্লাহ তালাই তেওঁৰ দোষ ক্ৰুটি গোপনে ৰাখে যি ব্যক্তিয়ে নিজৰ খঙক নিমন্ত্ৰণ ৰাখে আৰু পাণ কৰে আল্লা তালাকে মতৰ দিনা তেওঁৰ ওপৰত নিজৰ আজাবক বিৰত ৰাখিব আৰু যি ব্যক্তিয়ে নিজৰ গুণাসৰ বাবে লজ্জিত হয় আল্লাহ তালাৰ ওচৰত মজুৰত কৰে অৰ্থাৎ ক্ষমা খোজে আল্লা তালাই তেওঁৰ ক্ষমা গ্ৰহণ কৰে অৰ্থাৎ ক্ষমা বিচাৰি মাফ কৰি দিয়ে হজৰত ইব্নে মাছৰাদ্লাহালা আনহুৰ পৰা বৰ্ণিত আছে যে ৰছুল্লা চাল্লামে ইৰ্শাদ কৰিছে কিয়ৰ দিনাখন আলামতসমূহৰ মাজত এটি আলামত এয়াই যে এজন ব্যক্তিয়ে আনজন ব্যক্তিক কেৱল চা চিনাকীৰ ভিত্তিত চালাম কৰিব মুছলমান হোৱাৰ বাবে নহয় হজৰত ইমৰান ইবনে হুছন ৰাালহৰ পৰা বৰ্ণিত আছে যে এজন ব্যক্তিয়ে নবী কৰিম চাল্লাহামৰ খেদমাতত উপস্থিত হ'ল আৰু তেওঁলাম নবী কৰিম চাল্লা চাল্লামে তেওঁৰ চালামৰ উত্তৰ দিলে তাৰপিছত তেওঁ মজলিছত বহি গ'ল নবী কৰিম চল্লাচাল্লামে ইৰ্ছাদ কৰিলে দহ অৰ্থাৎ তেওঁৰ চালামৰ কাৰণে তেওঁৰ বাবে দহটি নেকি লিখি দিয়া হ'ল তাৰপিছত আৰু এজন মানুহ আহিল আৰু তেওঁ আছাল্লামু আল্লাই কুমাৰ ৰহমাতুল্লা ক'লে নবী কৰিম চল্লাল্লিচ্লামে তেওঁৰ ছালামৰ উত্তৰ দিলে তাৰপিছত সেই ব্যক্তি বহিল নবী কৰিম চল্লালিচলামে ঈষাত পঢ়িলে বীজ অৰ্থাৎ তেওঁৰ কাৰণে বীজা নেকি লিখা হৈছে তাৰপিছত তৃতীয়জনে ব্যক্তি আহিল আৰু তেওঁ আছাল্লামু আল কুমাৰ ৰহমাতুল্লাহি হোৱাবাৰকাটো ক'লে নবী কৰিম চল্লাল্লামে তেওঁৰ চালামৰ উত্তৰ দিলে তাৰপিছত মদ বহি গ'ল নবী কৰিম চল্লাল্লামে ইৰ্ছাদ কৰিলে ত্ৰিছ অৰ্থাৎ তেওঁৰ কাৰণে ত্ৰিছটা নেকি লিখা হ'ল আবু দাবুদ শ্বৰিফুৰ হাদীজ আৰু আমি সেইকাৰণে সকলোৱে চালাম দিয়াৰ কাৰণে আমি সকলোৱে চেষ্টা কৰিমচুচৰ বিষয়ে আজি আমি মুছলমানৰ ঘৰত জন্ম লোৱাৰ পিছত চালাম দিবলৈ নিজৰ ঘৰত নিজৰ পৰিয়াল সেইকাৰণে আমি সকলোৱে চেষ্টা কৰিম সকলো মানুহক সকলো ব্যক্তি সৈতে পেচ কৰোঁ আশা কৰোঁ ইনচা সকলোৱে চাই ভাল